আজি দেশৰ 73 সংখ্যক গণৰাজ্য দিবস। এই গণৰাজ্য দিবস উপলক্ষে আকাশবাণী নগাঁও কেন্দ্ৰৰ চৌহদত আজি ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰে কেন্দ্ৰটিৰ মুৰব্বী পল্লৱী কলিতাই। সাত বাজি 30 মিনিটৰ ৰাষ্ট্ৰীয় পতাকা উত্তোলন কাৰ্যসূচীত কেন্দ্ৰটিৰ কৰ্মকৰ্তাসকলৰ লগতে কেন্দ্ৰটিৰ নিৰাপত্তাৰ দায়িত্বত থকা আৰক্ষীৰ লোকসকলেও অংশগ্ৰহণ কৰে। ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰি কেন্দ্ৰটিৰ মুৰব্বী পল্লৱী কলিতাই চমু বক্তব্য ৰাখে। আমাৰ আজি এই পবিত্ৰ দিনত, যিটো দিনত আমি গণতন্ত্ৰ লাভ কৰিছিলোঁ, কাৰণ আমাৰ দেশখনত অভিযান্তিক শাখাৰ মুৰব্বী কান্তিলাল মীনায়ো এই কাৰ্যসূচীত ভাগ লৈ দুআষাৰ বক্তব্য ৰাখে। স্বাধীনতা আমি তেতিয়াহে লাভ কৰিব পাৰোঁ। এনেকুৱা এটা দিন, এটা শুভ দিনত মই সকলো মোৰ সহকৰ্মীসকলক শুভেচ্ছা জনাইছোঁ। জী, সমস্ত স্টাফগণ ও পুলিশ ফোর্স, আজ 73 বর্ষ গণতন্ত্র দিবস মনা রে হিসেবে আপ সব তে দিল সে হার্দিক বধাই দেতা হুম। ও কোরোনা ভাইরস কাজ প্রকোপ জাদা চল রা আপনা তথা আপনি ফ্যামিলি কাজ পুরা ধ্যান রাখে। ধন্যবাদ। কোভিড প্ৰট'কলৰ মাজেদি আয়োজন কৰা এই 73 সংখ্যক গণৰাজ্য দিৱস কাৰ্যসূচীৰ অন্তত আজি লঘু আহাৰ বিতৰণ কৰা হয়। আজি আকাশবাণী নাৱা কেন্দ্ৰৰ চৌহদত আয়োজন কৰা 73 সংখ্যক গণৰাজ্য দিৱস কাৰ্যসূচীৰ অন্ত পৰে।